So hello everyone, welcome back to MD Click Photography. Aru ami aji aisu Deupani. Deupani ta pre Bihu shoot koribo aisu. Aru eya sabo parise eya hoise bagan. Aru mu amar logot ase aji Dibbo. Hello. Kene ko laise location? Location eta lagata boriya laise kintu ketman short lobo kane location tu change koribo laiyo. Aru yat kisman short lua hol already. Aru etia ami segun gosa majalo gese ketman Bihu nosa short lobo kane. ঠিক আছে তো ইয়াত আমাদের ধুনিয়াকে শর্ট লম আমার মন্টুয়ে দেখাব কেন ধরনের শর্ট লম বিহাইন্ড দ্য সিন বিটিএস বিটিএস আর আমার লগত আছে ধুলিয়া বাইটি আর এফালে আকাশ আছে কেন লাগিছে জুই কম্প্যাক্ট ফটোস মিস্টার জাইসেং কত গুল এয়া হইছে জাইসেং কেন লাগিছে আকাশ আসলে এইজন এজন শিক্ষক পলুপথার বালিক বালিকা মধ্য ইংরাজী বিদ্যালয় আর সারোরে সারোরে স্টুডেন্ট দুজনী আছে আজি আমার ফ্রেমত কোন কোন আছিলে দুজনী তোমার নাম তো আর তোমার রুমি কাকতি আর লগত তাহাতর বান্ধবী এজনী আছে বান্ধবী এজনীর নাম তো অঙ্কিতা বৰা অঙ্কিতা বৰা আর ভন্টি এজনী আহিছে তোমার নাম তো সো আজির ব্লগ তো খুব ভাল হবো আর ফটোগ্রাফির যে ফটো শুট দেখাই আছো চাই থাকো তো দেখিব পাইছে এখন বাগান আর এইবার ধুনিয়া গছ তো ইয়াতে ট্রাই করি দুজন প্রথমে ফটো শুট লবলে আর একদম মানে ওয়েদারও একদম ধুনিয়া হয়ে আছে একদম নর্মাল সানলাইট আছে তো অল্প পিছত গোল্ডেন হাওয়ার স্টার্ট হব তো চাও কি ধুনিয়া কেন ধরনের ফটো আহে দেখি পাইছে বড় ধুনিয়া লোকেশন জয়সিং লোকেশনটা কেন পাইছা মজা পাইছা তোমার লোকেশন কেন লাগছে ঠিক আছে ঠিক আছে তো এটা স্টার্ট করো ফটো শুট এইফালে আছে লাইট পৰিছে ন একো নাই যিমান দেখিছে আৰু এইবোৰ বাকী পেজত আহিব বাকী আহিব মানে বাকী যোনবোৰ ইনষ্টাগ্ৰাম চুলিখিনি চাওঁ চুলিখিনি অলপ হৈ গ'ল গামোচাখন জাপি লওক বেছি দীঘল হৈছে সো গাইস ইয়া তলত গাতত চাব পাৰিছে দিব্য আৰু পিছপিনে আছে জাইসেং দা এইটো কম্পেক্ট ফটোজ আৰু ইফালে আছে মডেল কিজনী এইটো আৰু এয়া হৈছে আকাশ বিটিএস বনাই আছে বিটিএস বিহাইণ্ড দ্য সিন এইটো হৈ গ'ল দিব্যজ্যোতি গাতৰ ভিতৰত আৰু এই কিজনী হৈছে ফ্ৰেমত এয়া হৈছে জাইসেং দা আৰু এইপিনে পিক্সেল ষ্টুডিঅ' দিব্যজ্যোতি চ' দেওপানীৰ শ্বুট ইমানেই আছিলে আজিৰ এতিয়া আমি যাম নগাজুৰি আৰু নগাজুৰি যোৱাৰ আগতে বাইদেউকেইজনী সুধি লওঁ অলপ বাইদেউ কেনেকুৱা লাগিলে সঁচাকেনে কিন্তু চবেই ক'লে আপোনাৰ স্মাইলটো ফেক স্মাইল ফেক নেকি নহয় কেনেকুৱা লাগিলে ধুনীয়া আৰু আৰু এজনী আছে আৰু বাপৰে কেনেকুৱা লাগিলে ভালে লাগিলে চ' আজিৰ ভিডিঅ'টো ইমানটি নহয় আৰু আছে নগাজুৰি যাম নগাজুৰি যোৱাৰ আগত ইয়াৰ পৰা বিদায় লৈছোঁ বা বাই চ' ফাইনেলি আহি পালোঁ নগাজুৰি পাঞ্জান আৰু এয়া খনিকৰ নগাজুৰি খনিকৰ আহি পালোঁ আৰু ফ্ৰেমত থাকিব এবাৰ ভণ্টিজনীয়ে নে ভণ্টি তোমাৰ নামটো জিবি গগৈ শ্বুট কৰিম শ্বুট কৰাৰ আগত দেখুৱাই লৈছোঁ চাহ পানী খাই লওঁ গিলি লওঁ চিংলা অলপ ফ্ৰেছ হৈ লওঁ নেকি ফ্ৰেছ হৈ লওঁ অলপ দিব্যজ্যোতি বহি আছে পুৰা বহি আছোঁ দেই আকাশ
আৰু ইয়া পানী চাহ জেলেপি আৰু লগত আছে পকৌৰা আৰু বিস্কিট 1, 2, 3, 4 আৰু এইফালে স্পেচিয়েলি ভুজিয়াও আছে খাই লওঁ জানা যদি দোকানৰ বিকা সৰু হৈ আছে পকৰি আছে মাইকী আৰু এইটো যোনটো ডাঙৰ ডাঙৰ পকৰা মতা দে ভাল কথা এটা কৈছে দিব চ' গাইজ খাই বৈ আজৰি চবে খালে নে প্ৰথম খাই বৈ আজৰি আৰু এতিয়া শ্বুট কৰোঁ বলক চাই থাকক স্কিপ নকৰাকৈ ক'ত গ'ল এয়া সুগাৰ মাৰিছে শুনিব মাৰিছে ইমানে খাইছে এয়া আৰু এটা তুমি খানাৰ মন নাই নাই ঠিক আছে চবটো খাই লওঁ আৰু যাওঁ শ্বুটৰ কাৰণে বলক চ' এতিয়া আমি ওলাইছোঁ পথাৰলৈ যিহেতু ইয়াত লোকেশ্যনটো ইমান ভাল নহয় বেকগ্ৰাউণ্ড এতিয়া আমি পথাৰ গৈ আছোঁ জাইচাং দা ইয়াৰ ঢোল চোল বুকি কিমান কষ্ট কৰিছে ল'ৰাটো মাষ্টৰ মানুহ ইমান কষ্ট কৰিব নাপায় দেই আৰু এটা কথা ভণ্টিজনীও জাইচাং দাৰ ষ্টুডেণ্টে হয় চ' চাই থাকক চ' গাইজ আজিৰ ভিডিঅ'টো ইমানটিয়ে আছিল আৰু যিহেতু আন্ধাৰ হৈ গ'ল গতিকে বহুত বেছি দেখুৱাব নোৱাৰিলোঁ আৰু আমাৰ মাজত আৰু দুগৰাকী নতুনকৈ আহিছিলে তেওঁলোকক প্ৰথমে চিনাকি কৰাই দিওঁ তোমাৰ নামটো আৰু তোমাৰ আৰু ভাগ্যৰ কথা যে এইগৰাকী এইজনীক চাব পাৰিছে এইজনী হয়নে কি নাম আছিলে তোমাৰ তাই দিল্লীতো বিহু কৰি আহিছে আৰু কেইদিন আগত ক'ত গৈছিলা ক'ত ক'ত গৈছিলা অলপ কৈ দিয়া আৰু পাহৰি গ'ল চাইছে বহুত বহু দূৰৰ পৰা আহি বহুত দূৰৰ দূৰ দূৰণিত বিহু কৰি আহিছে চ' আজি ভিডিঅ'টো ইমানটি আছিলে যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ লগত দিব্য আছে দিব্যৰ লিংকটো তলত দি দিম লিংকটো তলত আছে আৰু ইয়াৰো এটা ধুনীয়া ব্লগ আহিব ইউ দিছে মোৰ দিছোঁ তই কোনে ছাবস্ক্ৰাইব কৰিব আৰু মই ধুনীয়া ধুনীয়া জেগা মানে ফুৰিব যাওঁ তো তারও ব্লগ আছে সকলে গ্রুপ চ্যানেল চাব এবার ভাল লাগলে সাবস্ক্রাইব করব শেয়ার করব লগত হ্যাঁ অলপ সাপোর্ট করব সকলে আৰু আজিৰ ব্লগটো ইমানটি আছিল যিমান ভাল হ'ব বুলি ভাবিছিলোঁ সিমান ভাল নহ'ল কিন্তু ভালে হৈছে শেষত মানে এটা এটা কথা ব্লগটো ভাল হোৱা নাই ফটোশ্বুট বৰ ধুনীয়া আছে তো ফটোশ্বুটটো ইম্প্ৰুভ মই দেখা দিম মোৰ তাত চেনেলটো আছে আপোনালোকে গৈ ফটোশ্বুটখিনি চাব বিচাৰিছে চাব পাৰে নহ'লে বা মোৰ ৱেবছাইট আছে ৱেবছাইটটো মানে কৈ দিব নোৱাৰোঁ বা এনেকৈ কিবা গুগলত চাৰ্চ কৰি চাব পিক্সাৰ ষ্টুডিঅ' ফটোগ্ৰাফি আছাম মাৰি দিব টপত আহিব তো এনেকুৱা চাব পাৰে নহ'লে লিংকটো ডিছক্ৰিপশ্যনত দি দিম আৰু আমাৰ আজিৰ এইটোৰ পোহৰতেই গোটেই ভিডিঅ'টো বনি আছে আৰু একো জাইচেংদা কি ক'ব কেনেকুৱা লাগিলে আজি গোটেই দিন ছয়গৰাকী লেডিজ তাৰে ভিতৰত তিনিজনী আপোনাৰ ষ্টুডেণ্ট মজা লাগিল আকাশ কেনেকুৱা লাগিলে কি নাম আছিলে তোমাৰ কেনেকুৱা লাগিলে আজি বহুত ভাল লাগিলে আৰু দৰ্শকক কি ক'বা মই এইটোৱে ক'ব পাৰোঁ কাৰোবাৰ ফটোশ্বুট কিবা থাকিলে ছাৰক কণ্টেক্ট কৰিব পাৰি ধ্ৰুৱ ছাৰ আছে আৰু চ' এটা আচলতে মানে কণ্টেক্ট কৰিব পাৰে বহুত ভাল ভাল ফটো ক্লিক কৰে সেয়াই ক'ব বিচাৰিছোঁ থেংক ইউ চ' বাই বাই